চেয়ারম্যান আলীয়ে আজি কৈছে যে মিয়া মিউজিয়ামক তেও সমর্থন করে আর যিকেইজন মিয়া মিউজিয়াম করবলৈ গৈ জেহাদীর লগত সম্পর্ক থকা মই আকো কৈছো জেহাদীর লগত সম্পর্ক থকা যিকেইজন ব্যক্তিয়ে প্রধানমন্ত্রী আবাস যোজনার ঘরত মিয়া মিউজিয়াম খুলিছিল আর যার কারণে সরকারে তেখেতলোকক করায়ত্ত করেছে গ্রেপ্তার করেছে তেওঁলোকক চেয়ারম্যান আলীয়ে নেলসন মান্ডেলার লগত তুলনা করেছে। মই এই কথার তীব্র বিরোধিতা করেছো, তীব্র প্রতিবাদ করেছো। নেলসন মান্ডেলাক অপমান নকৰিব চেয়ারম্যান আলী আপনাক মই আহ্বান জানাইছো। কোত নেলসন মান্ডেলা আর কোত এই কেজনমান অসমীয়া জাতিক অপমান করা ব্যক্তি যুনে সরকারি চাকরি করে সাসপেন্ড হয়ে থাকে আর ইন্দিরা আবাস যোজনা আর এটা বর্তমানের ক্ষমা করব প্রধানমন্ত্রী আবাস যোজনার ঘর লয় আর তথাগত মিয়া মিউজিয়াম করে অসমীয়ার সম্পদ চুর করি গতি এই ব্যক্তি কেজনক চেয়ারম্যান আলিয়ে কয় যে এওঁলোক নেলসন মান্ডেলার দরে আকো কৈছো নেলসন মান্ডেলা কোত এই কথা হতো চেয়ারম্যান আলী অল্প বুঝি চাওক আর এনেকাকি কথা নকবলৈ স্পর্ধা নকৰিবলৈ অসমীয়া জাতিক অপমান নকৰিবলৈ পুনৰ সজ্ঞাই দিছো। মই কব খোজো চেয়ারম্যান আলিয়ে এনেকে কব খোজে নেকি যে অসমীয়া জাতিৰ পৰা অসমীয়া মানুহৰ পৰা পৰিত্ৰাণ মুক্তি এই ব্যক্তিকেইজনৰ যোগেদি কৰিব যেনেকৈ নেলসন মান্ডেলাই আফ্ৰিকাত বা দক্ষিণ আফ্ৰিকাত যিসকল ব্যক্তি যিসকল ব্ল্যাক বুলি কোৱা হয় যিসকল কলা বুলি কোৱা হয় তেওঁলোকৰ উদ্ধাৰৰ কাৰণে তেওঁলোকৰ শাসন পুনৰুদ্ধাৰৰ কাৰণে আন্দোলন কৰিছিল। এই যুক্তিটো মই কি দিছে মই কব খোজা নাই। মই এনেকৈ কব খুজিছোঁ যেনেকৈ বিদেশী ব্যক্তিৰ পৰা চাউথ আফ্ৰিকাত দক্ষিণ আফ্ৰিকাত বিদেশী প্ৰজনন হ'ল বগাসকলে তাত গৈ শাসনযন্ত্ৰ লাভ কৰিলে বা কাঢ়ি ল'লে কলা ব্যক্তিসকলৰ পৰা শাসনযন্ত্ৰটো কাঢ়ি ল'লে তাৰ বিৰুদ্ধে সংগ্ৰাম কৰিলে নেলসন মান্ডেলাই আৰু বহুত বছৰ জেলত থাকিলে তাৰ পাছত বগাক ৰাজনৈতিকভাৱে পৰাভূত কৰি বগা ব্যক্তিসকলক কলা ব্যক্তিসকলে নিজৰ দেশৰ শাসন ব্যৱস্থা নিজে ঘূৰাই ল'লে বা পুনৰুদ্ধাৰ কৰিলে। তাৰ লগত যদি মিলাই মই কেনেকৈ মানিম যে এই তথাগত মিয়াসকলে অসমীয়াক মাৰিব অসমীয়াক কাটিব অসমীয়াৰ পৰা মুক্তি লাভ কৰিব আকৌ তাকো অসমতে সেই কথা আমি মানি ল'ব নোৱাৰোঁ। তাৰ বিৰুদ্ধে আমি অধিক সতৰ্ক হ'ম, অধিক কঠোৰ হ'ম। আকৌ কৈছোঁ চেয়াৰমেন আলীক এই এনেকুৱা ধৰণৰ উদ্ভত কথা নক'বলৈ আৰু এনেকুৱা বেয়া কথা নক'বলৈ অসমীয়াৰ পৰা পৰিত্ৰাণ পোৱা তেনেকুৱা চিন্তাধাৰা নকৰিবলৈ মই তেখেতক সকীয়াই দিছোঁ। আকৌ কৈছোঁ নেলসন মান্ডেলাই নিজৰ জাতিটোক নিজৰ অঞ্চলত নিজৰ জেগাখনত পুনৰুদ্ধাৰ কৰিবলৈ আছিল শাসন ব্যৱস্থাটোৰ যোগেদি। এতিয়া নেলসন মান্ডেলাৰ লগত মিলোৱা মানে কি বুজালে, মানে এনেকুৱা বুজালে নেকি যে অসমীয়াক ইয়াতে নাইকিয়া কৰিব, অসমীয়াক ইয়াতে নাইকিয়া কৰিব কিছু মিয়া ব্যক্তিয়ে যাৰ নেতৃত্ব ল'ব এই মিয়া মিউজিয়াম খোলা ব্যক্তিকেইজনে আৰু অসমত অসমীয়াবিলাকক নাইকিয়া কৰি দিব, সেইটোতো হ'ব নোৱাৰে, সেইটোতো আমি হ'বলৈ দিব নোৱাৰোঁ। মই আকৌ কৈছোঁ মই তেখেতক আহ্বান জনাইছোঁ, মই অনুৰোধ কৰিছোঁ লাগিলে এই ধৰণৰ যাতে বেয়া কামবিলাক নকৰে। মই চেয়াৰমেন আলী ডাঙৰীয়াক অনুৰোধে জনাইছোঁ। মই গালি পৰা নাই আজি তাৰিখত, মই গালি পৰা নাই, বেয়াকৈ ক'ব খোজা নাই। তেওঁলোকে যেনেকৈ বেয়াকৈ কয় আমি বেয়াকৈ ক'বলৈ বেয়া পাওঁ। অনুৰোধ কৰিছোঁ, আহ্বান জনাইছোঁ এই কাম যাতে নকৰে। অসমীয়াৰ পৰা মুক্তি মিয়াৰ মানে কি বুজিলে বস্তুটো, সেই বস্তুটো কেনেকুৱা বুজিলে? বাংলাদেশত যদি তেওঁলোকে কয় যে অসমীয়াৰ পৰা মুক্তি লাভ কৰিব বেলেগ কথা, অসমীয়াৰ পৰা মুক্তি লাভ কৰিব লাগে বেলেগ কথা, কিন্তু অসমত অসমীয়াৰ পৰা মুক্তি এইটো কেনেকুৱা কথা হ'ব? মানে অসমত অসমীয়াৰ পৰা মুক্তি মানে অসমীয়াক নাইকিয়া কৰিব লাগিব, আন্দোলন কৰিয়ে হওক বা কিবা কৰিয়ে হওক। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দল।